মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোক সকলো কুখলে আছা আজি ভিডিঅটোৰ আৰম্ভণিতে মই সাইকেল চলোৱা দেখি তোমালোকে চাগে ভাবিছা তোমালোকক আজি মই সাইকেলৰ বিষয়ে কিবা কম কিন্তু নহয় মই সাইকেলৰ বিষয়ে একো কবলৈ লোৱা নাই মই আচলতে কবলৈ লৈছো সাইকেলৰ এই ব্ৰেকডালৰ বিষয়ে তোমালোকে কথাখিনি খুব মন দি শুনিবা কাৰণ মই ভাবো এই কথাখিনি তোমালোকৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আটাইতকৈ প্ৰয়োজনীয় কথা আজি এতিয়া সাইকেল চলাই থাকোঁতে এটা অকণমানি কাহিনী হঠাৎ মোৰ মনলৈ আহিল এবাৰ কি হ'ল এজন শিক্ষকে শ্ৰেণীকোঠাত সোমাই ছাত্ৰ-ছাত্ৰীসকলক প্ৰশ্ন কৰিলে যে চাইকেল মটৰচাইকেল বা গাড়ীত যে এই ব্ৰেকডাল থাকে এই ব্ৰেকডাল কিয় থাকে মানে এই ব্ৰেকডাল আমাৰ কি কামত আহে শিক্ষকে ইমান সহজ প্ৰশ্ন এটা ইমান গুৰুত্ব সহকাৰে সোধাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলটো এক প্ৰকাৰ আচৰিতেই হ'ল কিয় সুধিছে ইমান সহজ প্ৰশ্ন এটা আমাক ছাৰে ইজনে সিজনৰ মুখলৈ চালে আৰু তাৰ পাছত তেওঁলোক সকলোৱে একেমুখে একেটাই উত্তৰ দিলে যে ছাৰ চাইকেলখন বা গাড়ীখন ৰখাবৰ বাবে ব্ৰেকডাল দিয়া হয় তেতিয়া শিক্ষকজনে তেওঁলোকক ক'লে যে তোমালোকে আৰু অলপ চিন্তা কৰি উত্তৰটো দিয়াচোন কাৰণ তোমালোকে যিটো উত্তৰ দিছা তোমালোকে যিটো উত্তৰ দিছা এই উত্তৰটো ঠিক শুদ্ধ হোৱা নাই এইবাৰ ছাত্ৰ-ছাত্ৰীসকলে অলপ বেলেগ ধৰণে উত্তৰটো দিবলৈ চেষ্টা কৰিলে তেওঁলোকে ক'লে যে ছাৰ গাড়ীৰ স্পীড বা গতিবেগ কমাবৰ বাবেহে আচলতে ব্ৰেকডাল দিয়া হয় কিন্তু এইবাৰো শিক্ষকজনে মূৰ জোকাৰি ক'লে যে নাই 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 তোমালোকৰ এই উত্তৰটো একেবাৰে শুদ্ধ হোৱা নাই ছাত্ৰ-ছাত্ৰীসকল আচৰিত ছাৰে আচলতে ক'ব খুজিছে কি আচৰিতটো হ'বই দিয়াচোন কাৰণ আমি সকলোৱে জানো যে গাড়ী হওক চাইকেল হওক মটৰচাইকেল হওক আচলতে ৰখাবৰ বাবে বা গতিবেগ কমাবৰ বাবেহে ব্ৰেকডাল দিয়া হয় নহয়নে এবাৰ ওলোটাই শিক্ষকক প্ৰশ্ন কৰিলে ছাত্ৰ-ছাত্ৰীসকলে তেন্তে ছাৰ ব্ৰেকডাল কিয় দিয়া হয় আপুনি কওকচোন আমাক তেতিয়া শিক্ষকজনে খুব শান্তভাৱে উত্তৰ দিলে যে তোমালোকে ভবাৰ দৰে আচলতে গাড়ীখন ৰখাবৰ বাবে নহয় বৰঞ্চ চলাই লৈ যাবৰ বাবেহে ব্ৰেকডাল দিয়া হয় গাড়ীৰ স্পীড বা গতিবেগ কমাবৰ বাবে নহয় বৰঞ্চ বঢ়াবৰ বাবেহে ব্ৰেকডাল দিয়া হয় এইবাৰতো ছাত্ৰ-ছাত্ৰীসকলৰ মাত বুলি বন্ধ হৈ গ'ল সকলোৱে মাত্ৰ মনে মনে এটা কথাই ভাবিলে যে ছাৰৰ আজি আচলতে হৈছে কি শিক্ষকজনে আকৌ প্ৰশ্ন কৰিলে তোমালোকক যদি ব্ৰেক নোহোৱা এখন গাড়ী চলাবলৈ দিয়া হয় তোমালোকে বাৰু চলাব পাৰিবানে ছাত্ৰ-ছাত্ৰীসকলে তেতিয়া কেইমুহূৰ্তমান চিন্তা কৰিলে আৰু চিন্তা কৰি ক'লে যে নোৱাৰিম ছাৰ ভয় লাগিব নহয় শিক্ষকজনে আকৌ সুধিলে ব্ৰেক নোহোৱা গাড়ীখনৰ যদি স্পীড বা গতিবেগ বঢ়াবলৈ দিয়া হয় তোমালোকে বঢ়াব পাৰিবানে লগে লগে তেওঁলোকে উত্তৰ দিলে নাই নাই নোৱাৰিম ছাৰ চলাবই নোৱাৰিম গতিকে স্পীড আমি কেনেকৈ বঢ়াম শিক্ষকজনে আকৌ সুধিলে আৰু যদি ব্ৰেক থকা গাড়ী এখন চলাবলৈ দিওঁ তেতিয়া চলাব পাৰিবানে সকলোৱে উত্তৰ দিলে পাৰিম ছাৰ স্পীড বা গতিবেগ বঢ়াবলৈ দিলে বঢ়াব পাৰিবানে পাৰিম ছাৰ গতিকে তোমালোকে বুজিলানে বাৰু তোমালোকৰ উত্তৰটো মই কিয় বাৰে বাৰে শুদ্ধ হোৱা নাই বুলি কৈ আছোঁ সকলোৱে ক'লে বুজিলোঁ ছাৰ এতিয়া বুজিলোঁ আচল কথা হ'ল ব্ৰেকডাল থকা বাবেহে আমি গাড়ীখন চলাবলৈ সাহস কৰিব পাৰোঁ এই ব্ৰেকডাল থকা বাবেহে আমি গাড়ীখনৰ গতিবেগ ইচ্ছা কৰিলেই বঢ়াবলৈ সাহস কৰিব পাৰোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই কথাখিনি কোৱাৰ পাছত শিক্ষকজনে ক'লে যে তোমালোকে হয়তো অনুভৱ নকৰা কিন্তু কথা হ'ল আমাৰ জীৱনৰো থাকে এডাল ব্ৰেক প্ৰত্যেকৰে আৰু এই ব্ৰেকডাল থাকে বাবেই আমাৰ জীৱনটো কেতিয়াবা ৰৈ যোৱা যেন লাগে জীৱনৰ গতিবেগ কেতিয়াবা কমি যোৱা যেন লাগে যেনে ধৰা কেতিয়াবা আমি কোনো এটা কামত বিফল হওঁ বহুত চেষ্টা কৰিও কামটো আমি ভবামতে কৰিব নোৱাৰোঁ বা কেতিয়াবা আমি সাংঘাতিক বিপদ বা দুৰ্যোগৰ মুখামুখি হওঁ কেতিয়াবা কিবা কাৰণত আমি মনত খুব দুখ পাওঁ কেতিয়াবা কিবা কাৰণত আমাৰ ভীষণ লোকচান হয় বা কেতিয়াবা আমি জীৱনত বহুত মূল্যৱান কিবাকিবি হেৰুৱাই পেলাবলগীয়া হয় তেতিয়া আমাৰ কি হয় তেতিয়া আমি হতাশ হৈ পৰোঁ এনেকুৱা লাগে যেন আমাৰ গোটেই জীৱনটোৱেই ৰৈ গ'ল আমাৰ জীৱনৰ গতিবেগ যেন কমি গ'ল হয় সাময়িকভাৱে আমাৰ জীৱনটো হয়তো অলপ ৰৈ যায়
কিন্তু সেই বুলিয়েই আমি হতাশ হ'বলগীয়া একো কথা নাই। বৰঞ্চ এয়া আমাৰ বাবে ভাল কথাহে, কাৰণ জীৱনটো কেতিয়াবা ৰৈ গৈছে মানে তুমি এটা কথা নিশ্চিত হ'বা যে তোমাৰ জীৱনৰ ব্ৰেকডাল ঠিকমতে কাম কৰি আছে, আৰু ঠিকমতে কাম কৰি আছে মানে তোমাৰ জীৱনটো একদম নিৰাপদ। তোমাৰ জীৱনৰ ব্ৰেকডালে ঠিকমতে কাম কৰি আছে মানে তুমি এটা কথাই বুজিবা যে তুমি ইচ্ছা কৰিলেই তোমাৰ জীৱনৰ গতিবেগ বঢ়াই দিব পাৰা, তুমি সফলতাৰ দিশলৈ তীব্ৰ বেগেৰে গতি কৰিব পাৰা। এটা সৰু উদাহৰণ দিওঁ। এতিয়া ধৰা কৰোণাৰ নামত বা কৰোণা মহামাৰীয়ে আমাৰ প্ৰত্যেকৰে জীৱন কিছু সময়ৰ বাবে ৰখাই দিলে, আমাৰ বহুত কিবা কিবি লোকচান হ'ল, কিন্তু সেই বুলিয়েই আমি হতাশ হ'ব নালাগিব। আমি ধৰি ল'ম যে আমাৰ জীৱনৰ ব্ৰেকডালে আমাক চৰম বিপদৰ পৰা বচাবলৈ আমাক কিছু সময় ৰখাই দিলে। এতিয়া কৰোণাৰ বিপৰ্যয় প্ৰায় শেষ, এতিয়া আৰু লকডাউন নাই, বিদ্যালয়সমূহো খুলিলে, এতিয়া আমি সাৱধানেৰে আমাৰ জীৱনৰ গাড়ীখন তীব্ৰ বেগত চলাই লৈ যাব লাগিব। যিখিনি আমাৰ লোকচান হ'ল কৰোণা কালত, সেইখিনি আমি সোনকালেই পূৰাই ল'ব লাগিব। গতিকে জীৱনৰ কোনোটো বিপদত তোমালোকে কেতিয়াও ভয় নাখাবা। কোনোটো বিপদ বা বেয়া সময়ৰ বাবে জীৱনটো অকণমান ৰৈ গ'লেও মুঠেও চিন্তিত নহ'বা, বৰঞ্চ ৰৈ যোৱাৰ পাছতেই সাৱধানেৰে তীব্ৰ বেগত নিজৰ দায়িত্ব কৰ্তব্য ইত্যাদিবোৰ কৰি যাবলৈহে চেষ্টা কৰিবা। কাৰণ তুমি সৌভাগ্যৱান যে তোমাৰ জীৱনৰ ব্ৰেকডালে ঠিকমতে কাম কৰি আছে, গতিকে চিন্তা কিহৰ, নহয়নে বাৰু? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। পুনৰ এটা উপযোগী বিষয়ৰ চমু আলোচনাৰে মই তোমালোকক খুব সোনকালে লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত। তোমালোকৰ ভাল হওক, খুব ভাল হওক, তাকে কামনা কৰি মই তোমালোকৰ পাৰ্থ ছাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।